মই যিমান দূৰ জানো এখনো এখন নাপাবই পাৰে আৰু কংগ্ৰেছটো নিশেষ হৈ গৈয়ে আছে কংগ্ৰেছৰ কথা আৰু পাতিও লাভ নাই শুনিও লাভ নাই কংগ্ৰেছটো এখন দুমন্ত্ৰ নাও হৈ পৰিছে চাওক বদুন ৰাজমল তেওঁ কি কৰে গামোচা দলিয়াই তেওঁ কাৰোবাক চৰিয়াই এইবোৰ লগত কাৰোবাক পানী ফুকৈ ঝাৰি দিয়ে এইবোৰ লৈ পেলাই আমি আৰু মন্তব্য দিবলৈ মন নাই আমাৰ কেনেকৈকৈ আমি দেশখন ভাল হওক অসম ৰাজ্যখন ভাল হওক ইয়াত কংগ্ৰেছৰ সময়ত এই ইউ ডি এফৰ আৰু বি পি এফ সেইবোৰ চব লগ লাগি আছিল এটা সময়ত সেই সময়ত কিমান দুখ লগা এটা পৰিৱেশ আছিল সাধাৰণ ঘৰৰ ল'ৰা ছোৱালীয়েও আজি বন্দুক উঠাব লগা হৈছিলে কাৰণ চাকৰি টকা দিলেহে চাকৰি সেইবোৰ নাইকিয়া কৰি দিছে বৰ্তমান ভাৰতীয় জনতা পাৰ্টী কেন্দ্ৰৰ ৰাজ্যৰ চৰকাৰে মিত্ৰজোঁট আমাৰ দলসমূহৰ এই চৰকাৰে ইয়াৰ পিছত আৰু মই এতিয়া এটাই বিচাৰিছোঁ মোৰ দেশখন মোৰ ৰাজ্যখনৰ লগতে মোৰ ময়ী সমষ্টিৰ উন্নয়ন হওক মই সেইটো লক্ষ্যৰে আমি কাম কৰি আছোঁ একচুৱেলি চাৰি তাৰিখে সাগৰ বা মহিলাৰী ডাঙৰীয়া ঘৰৰ পৰা ওলাব নোৱাৰিব আৰু ওলাবলৈ বহুত দিন তেওঁ দুমাহ তিনিবাহ মন নাযাব ইমান বেয়াকৈ হাৰিব তেওঁ তাৰ তাৰপিছত আৰু তেওঁ ক'ত মন যাব তেওঁ সেইকাৰণে বি পি এফ যে মানুহে নক্সাত কৰিছে সেইটো কথা ৰাইজে ইতিমধ্যে প্ৰতিপন্ন কৰিছে আৰু আমাৰ সভা সমিতিয়ে ৰাইজৰ বিপুল সঁহাৰি উপস্থিতিয়ে প্ৰমাণ কৰে মই সাধাৰণ কাৰোবাৰ ঘৰত গৈছোঁ তেতিয়াও ছত্ৰিছ চল্লিছজন মানুহ কাষৰীয়া মানুহ আহিছে মিটিং সভাসমূহতো আজি মই দেখা পাইছোঁ যিজন বি পি এফৰ কেণ্ডিডেট তেওঁৰ সভাত মানে যদি চল্লিছজন মানুহ মই মই এজন সাধাৰণ বিধায়ক মোৰ সভাতে এশজনতকৈ বেছি মানুহ উপস্থিত হৈছে সেইটোৱে কি প্ৰমাণ কৰিছে থাকিল কথা বি টি আৰৰ সমস্যা আমি নাজানো বুলি কৈছে আমি বি টি আৰৰ সমস্যা এতিয়া বৰ্তমান বিজেপি চৰকাৰ হোৱাৰ পিছত কেন্দ্ৰত ৰাজ্যত আৰু ইউ পি পি এল সমৰ্থিত এতিয়া চৰকাৰ ইয়াত হোৱাৰ পিছত এতিয়া সমস্যা প্ৰায় নায়েই সেইকাৰণে আৰু সমস্যা আমি বুজিবলগীয়া নাই বিকি নদীৰ ওপৰত দলং প্ৰয়োজন আছিল দুখনকৈ দলং প্ৰয়োজন নিৰ্মাণ কৰিলে আৰু দলং লাগে বুলি ক'লে যোৱাকালি নিকাচিতাকো দিম বুলি ক'লে জলসিঞ্চন আঁচনি কেইটামান প্ৰয়োজন সেইবোৰ বনাই আছে আৰু আৰু বনাম বুলি ক'লে প্ৰত্যেক জিলাৰ কাৰ্যালয় আছিলে অভাৱ সেইবোৰ বনাই দিছে বি টি আৰৰ এই যিটো সমস্যা আছিলে ইয়াত স্কুল কলেজৰ সেইবোৰ ছাইন্স ষ্ট্ৰীম সেইবোৰ নতুন নতুন দি গৈ আছোঁ আমি থাকিল কথা ইয়াত প্ৰয়োজন আছিলে শান্তি সেই মূল বি পি এফৰ হাগ্ৰামা মহিলাৰীয়ে মূল সমস্যাটো ইয়াত জীয়াই ৰাখিছিল অশান্তি ইয়াত জীয়াই ৰাখিছিল ইয়াত গুলি ফুটা বোম ফুটা বি টি আৰ আছিল সেইটোৱে বিজেপি দলৰ চৰকাৰে এতিয়া দূৰ কৰিলে দূৰ কৰাৰ পাছত এতিয়া আৰু সমস্যা বুলিবলৈ মূল সমস্যা নায়েই থাকিল সৰু বৰ সমস্যা আছে মাটি বাৰীৰ পৰা আদি কৰি সেইখিনি আমাৰ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ দায়বদ্ধ আমি সমাধান কৰা আৰু আমি সমাধান কৰিম কিন্তু আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টভাৱে কৈছে যে আমি চৈধ্যখনৰ ভিতৰত আমি অসমত বাৰখন বা তেৰখন আমি পামেই নিশ্চিত বাৰখন বা তেৰখন আমি পামেই থাকিল কথা মই বৰ্তমান যি কোকৰাঝাৰ লোকসভাত আছোঁ ইয়াতে কেইদিনমান আগলৈকে আমি এক ডেৰ লাখ ভোটত ব্যৱধানত জয় হ'ম বুলি ভাবিছিলোঁ যোৱাকালি নিকাচি মিটিং মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ উপস্থিতি আৰু বাকী সমষ্টিসমূহত যেনে ৰাইজ শিলদল ভাঙীয়া আমাৰ সভাত আহিছে আৰু অংশগ্ৰহণ কৰিছে আমি গাঁৱে গাঁৱে গৈছোঁ আমি বিধায়কসকল আমাৰ আমাৰ মোবাইলৰ হোৱাটছআপ গ্ৰুপ আছে তাতো আমি ৰিপৰ্ট যিটো পাই আছোঁ আমি এতিয়াতো চাৰি লাখতকৈ অধিক ভোটত জয় হ'বলৈ গৈ আছোঁ